করিমগঞ্জ জেলায় ফের পুলিশের এনকাউন্টার। পাতাহান্দি খিলরবন্দে এনকাউন্টারে আহত শরীফুল হোসেন ওরফে ময়না মিয়া একজন সুপারি কিলার ও কুখ্যাত ব্যক্তি। শনিবার সাংবাদিক সম্মেলন করে একথা জানালেন করিমগঞ্জ পুলিশ সুপার পদ্মনাভ বড়ুয়া। তিনি জানান, হবিবুল বাহার ওরফে মিনু খন্দকারের উপর গুলি চালানোর পর তদন্তে নামে পুলিশ। তদন্তে প্রথমে লক্ষ্মীপুরের মাসুম আহমেদ নামে এক যুবককে বদরপুর থেকে গ্রেফতার করা হয়। শনিবার আরও তিনজন গ্যাসউদ্দিন, রহিম উদ্দিন ও শরীফুল হোসেনকে আটক করে পুলিশ। তদন্তে নামে পুলিশ দেখতে পায় মিনু খন্দকারকে মারতে লক্ষ্মীপুরে গ্যাসউদ্দিন সুপারি দেয় রহিম উদ্দিন ও শরীফুলকে। পুলিশ সুপার জানান, শরীফুল হোসেন পাতাহান্দি এলাকার কুখ্যাত ব্যক্তি। তার বিরুদ্ধে খুনের অভিযোগের মামলা সহ আরও চারটি মামলা রয়েছে। শুক্রবার তাকে গ্রেফতার করে বন্দুক উদ্ধার করতে শরীফুলকে নিয়ে খিলরবন্দের বাড়িতে অভিযান চালায় পুলিশ। সে সময় শরীফুল বন্দুক নিয়ে পুলিশের দিকে লক্ষ্য করে গুলি ছুটতে চাইলে প্রথমে শূন্য গুলি করে ময়না পালানোর চেষ্টা করে, তখন দাবি অপরাধী পালিয়ে না যায়। পুলিশ সুপার জানান, এই মামলায় সব অপরাধী ধরা পড়েছে, তাই এই মামলা ক্লোজ করা হবে। অপরাধীদের ধরপাকড়ের জন্য পুলিশ সুপার বলেন, যোৱা 22 তাৰিখে 22 জানুৱাৰীত এটা ফায়াৰিং ইঞ্চিডেণ্ট ৰিপৰ্ট হৈছিলে, য'ত হবিবুল বাহাৰ এলিয়াছ মিনু নামৰ মানুহ এজনৰ আপোনাৰ কোনো অচিনাক্ত ব্যক্তিয়ে গুলিচালনা কৰিছিলে, যাৰ ফলস্বৰূপে মানুহজন ইনজিয়ৰ্ড হৈছিলে আৰু তেখেতক শিলচৰ মেডিকেললৈ ৰেফাৰ কৰা হৈছিলে। আৰু তাৰ এই ঘটনাৰ পিছতে তেওঁৰ পৰিয়ালৰ মানুহে এখন FIR দিছিলে পাথাৰকান্দি থানাত, যাৰ ভিত্তিত পাথাৰকান্দি থানা 27/22 আণ্ডাৰ ছেকশ্যন 326/307/34 ৰেলৱেত ছেকশ্যন 27 আৰ্মছ এক্ট এটা কেছ ৰেজিষ্টাৰ হৈছিলে। আৰু কেছটো সেইধৰণে আমি ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰিছিলোঁ। আৰু এইটো এটা যথেষ্ট ডাঙৰ ঘটনা আছিলে, কাৰণ এনেকৈ প্ৰায় গধূলি সময়তে অচিনাক্ত ব্যক্তি আহি কাৰোবাৰ ওপৰত ফায়াৰিং কৰা এনেকুৱা ধৰণৰ ঘটনাটো এটা আমি যথেষ্ট গুৰুত্ব দিওঁ এনেকুৱা ধৰণৰ ঘটনা। তো ইনভেষ্টিগেশ্যন কৰি আমি যোৱাকালি গোটেই ইনভেষ্টিগেশ্যনটো অলমষ্ট কমপ্লিট হ'ল। আমাৰ আয়ো জ্যোতিষ নাথে গোটেই কেছটো ভালকৈ তদন্ত কৰি প্ৰথমতে মাসুম আহমেদ নামৰ ব্যক্তি এজন, লক্ষীপুৰৰ মাসুম আহমেদ, তাক মানে কৰায়ত্ব কৰিলে বদৰপুৰত। বদৰপুৰত 25 তাৰিখে কৰায়ত্ব কৰিলে আৰু ফাৰ্ডাৰ ইণ্টাৰোগেশ্যন কৰি আৰু 3 মানুহ আমি যোৱাকালি কৰায়ত্ব কৰিলোঁ, গিয়াছউদ্দিন, ৰহিমউদ্দিন আৰু শরীফুল হোসেন। তো এই গোটেইকেইজনক ইণ্টাৰোগেট কৰি যোনটো ঘটনা আমি গম পালোঁ যে গিয়াছউদ্দিন নামৰ যোনজন মানুহ, তেওঁ লক্ষীপুৰৰ নিবাসী, তেওঁ এই যোনজন ভিক্টিম হবিবুল বাহাৰৰ লগত কিবা ধৰণৰ এটা শত্ৰুতা আছে, সেইটো কাৰণে তেওঁ এই বাকী 3 মানুহক এই মানুহজনক মাৰিবলৈ মানে কিবা চুপাৰি কিলিং টাইপত এটা মানে ঘটনা প্লেন কৰিছিলে। তো সেই গোটেই বস্তুটো প্লেন কৰি তেওঁ ৰহিমউদ্দিন আৰু শরীফুল হোসেন এই 2 মানুহক এংগেজ কৰিছিলে এই মানুহটোৰ ওপৰত, মানে ভিক্টিমৰ ওপৰত গুলি চালনা কৰিবলৈ। তো এই যোনজন মেইন শ্বুটাৰজন আছিলে শরীফুল হোসেন এলিয়াছ ময়না, এইটো মানুহটো হৈছে মানে বহুত পুৰণা ক্ৰিমিনেল পাথাৰকান্দি এৰিয়া। তাৰ ওপৰত প্ৰায় 4-5টা কেছ অলৰেডি আমাৰ ৰেকৰ্ডত আছে, মাৰ্ডাৰ কেছ আৰু আৰ্মছ এক্ট কেছ তেনেকুৱা অলৰেডি এক্সিষ্টিং তাৰ ওপৰত কেছ আছে। আগতে জেলতো গৈছে, এতিয়া কাৰেণ্টলি সি বাহিৰত আছিলে আৰু বিভিন্ন ধৰণৰ এনেকুৱা মানে এণ্টি ছ'চিয়েল কাম কৰি আছে। তো এই মানুহটোৰ কথা যেতিয়া আমি গম পালোঁ, সেইমতে অপাৰেশ্যন এটা প্লেন কৰা হ'ল আৰু কালি তাক মানুহটোক ধৰা হ'ল। আৰু যেতিয়া ইণ্টাৰোগেট কৰা হ'ল শরীফুল হোসেনক, ইণ্টাৰোগেট কৰি সি কনফেছ কৰিলে ক্ৰাইমটো, যে সিয়ে মানে বস্তুটো ফায়াৰিং ইঞ্চিডেণ্টটো কৰিছিলে। আৰু সি ক'লে যে তাৰ ঘৰত এটা যোনটো মানে ৱেপন দি ফায়াৰিং কৰা হৈছিলে সেইটো লুকুৱাই ৰখা হৈছে। 12:00 বজাত আমাৰ পাথাৰকান্দি OC আৰু আয়ো জ্যোতিষ নাথ তেওঁলোকে এটা অপাৰেশ্যন প্লেন কৰিলে আৰু এই 21জনক লৈ গ'ল। তেওঁৰ ঘৰ আছে কিলুৰবন পাথাৰকান্দি, তাত লৈ গৈ পেলে ঘৰৰ ওচৰতে যোনখন পথাৰ আছে তাতে লুকুৱাই ৰখা বুলি 21টোৱে মানে দেখাই লিড কৰি লৈ গৈ আছিলে। যেতিয়া মানে লিড কৰি গৈ পালে সেই স্পটটোত, তেতিয়াই 21জনে মানে আন্ধাৰৰ সুযোগ লৈ পেলাই এই ৱেপনটো নিজৰ হাতত লৈ পেলাই আমাৰ টীমটোৰ ওপৰত এইম কৰিলে। এইম কৰাৰ লগে লগে আমাৰ টীমে ৱাৰ্ণিং দিলে 21জন ধৰণৰ যাতে এনেকুৱা কাম নকৰে। ৱাৰ্ণিং দিয়া স্বত্তেও সি হ'লেও এইম কৰি পলাই যাবলৈ চেষ্টা কৰিলে। তেতিয়াই আমাৰ টীমে এবাৰ ব্লেংক ফায়াৰ কৰিলে কিন্তু হ'লেও কথা নুশুনিলে, সেইকাৰণে উপায় নোহোৱাত মানুহটো যাতে ইমান মানে এটা ডেঞ্জাৰাছ ক্ৰিমিনেল সি যাতে পলাই নাযায় সেইটো কাৰণে কণ্ট্ৰল ফায়াৰিং কৰিলে। কণ্ট্ৰল ফায়াৰিং কৰোঁতে আমাৰ যোনটো একিউজ শরীফুল হোসেন তাৰ ভৰিত মানে ইনজিয়ৰ্ড হ'ল, ফায়াৰিং পুলিচ ফায়াৰিঙত ইনজিয়ৰ্ড হ'ল।
আৰু তাৰ পিছত তাক লগে লগে ডিটেইন কৰা হ'ল আৰু লগতে এই যোনটো ৱেপন আছে ৱেপনটো ৰিকভাৰ কৰা হ'ল আৰু এতিয়া ইতিমধ্যে মানুহটো শরীফুল হোসেন সি আণ্ডাৰ ট্ৰিটমেণ্ট কৰিমগঞ্জ চিভিল হস্পিটেলত আৰু আমাৰ এই গোটেই কেছটো আমি কেছটো ক্লোজ কৰিব পাৰোঁ কাৰণ গোটেই ইনভেষ্টিগেশ্যনত গোটেই কাহিনীটো ওলাই পৰিলে যিমান জড়িত আছিলে সকলোকে ধৰা পৰা গ'ল আৰু ইনফেক্ট ৱেপনটোও ধৰা পৰা